স্বাগতম জানাইছো মই পার্থ বৰা প্ৰিয় দৰ্শক এই মুহূৰ্তত যদি মই কওঁ অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা বিজেপিৰ সদস্য নহয় মই যদি কওঁ ভাৰতবৰ্ষৰ প্ৰধানমন্ত্রী নৰেন্দ্ৰ মোদী এই মুহূৰ্তত বিজেপিৰ সদস্য নহয় শুনাত আছো হোৱা যেন লাগিলেও ইয়াই সত্য বিজেপিৰ সদস্য সমূহৰ সক্ৰিয় সদস্যই হওক বা প্ৰাথমিক সদস্যই হওক বিজেপিৰ সদস্য সমূহৰ মিয়াদ উকলি গৈছে সদস্যতাৰ মিয়াদ উকলি গৈছে 31 আগষ্টৰ মাজনিশা বিজেপিৰ সদস্যসকলৰ যি সদস্যতা সম্পূৰ্ণৰূপে বাতিল কৰা হৈছে আৰু এই মুহূৰ্তত যেতিয়া সকলোৰে সদস্যতা বাতিল হৈছে মিয়াদ উকলি গৈছে ওদিকে অসমৰ চৰকাৰখন এই মুহূৰ্তত আজিৰ তাৰিখত টেকনিকেলি বিজেপিৰ চৰকাৰ বুলি ক'ব নোৱাৰি কাৰণ চৰকাৰখনত থকা বিজেপিৰ মন্ত্ৰীসকল বা বিজেপিৰ বিধায়কসকল এই মুহূৰ্তত বিজেপিৰ সদস্য নহয় টেকনিকেলি অসমৰ হিমন্ত বিশ্ব শর্মা চৰকাৰখন নিৰ্দলীয় চৰকাৰ বা দেশত যিমানেই বিজেপি শাসিত চৰকাৰ আছে গোটেই চৰকাৰসমূহ এক প্ৰকাৰ নিৰ্দলীয় চৰকাৰ বুলি এই মুহূৰ্তত কোৱাৰ থল আছে যুক্তি আছে বিশ্লেষণ সম্পূৰ্ণৰূপে আগবঢ়াম কিয় এনে হ'বলৈ পালে এটা ফেচবুক পোষ্ট পঢ়িব বিচাৰিম ডক্টৰ সঞ্জীৱ গোস্বামী বিশিষ্ট লেখক তথা বিজেপিৰ জ্যেষ্ঠ নেতা দীৰ্ঘদিন ধৰি তেওঁ বিজেপিৰ সৈতে জড়িত তেওঁ আজি লিখিছে আজি আন এটা গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ড দজনাকৈ হৈ গ'ল তেওঁ ছেটাৰিকেলি কথাবোৰ লিখিছে ব্যংগাত্মক ৰূপত কথাবোৰ লিখিছে তেওঁ কৈছে কালি মাজনিশাৰ পৰা আমাৰ সকলোৰে বিজেপিৰ সদস্য পদৰ মিয়াদ উকলি গ'ল তেওঁলোক বিজেপিৰ সদস্য নহয় আৰু আগষ্টৰ 31 তাৰিখে মাজনিশা তেওঁলোকৰ সদস্য পদ বাতিল হ'ল কালিলৈ মাননীয় মুখ্যমন্ত্ৰীয়ে নবীকৰণ কৰিব তেওঁৰ সদস্য পদ ৰিনিউ কৰিব তাৰপিছত আমিবোৰে কৰিম গতিকে আজিৰ দিনটো টেকনিকেলি ক'তো বিজেপিৰ চৰকাৰ নাই ভাৰত চৰকাৰৰ পৰা আৰম্ভ কৰি সকলোতে নিৰ্দলীয় বা নিৰ্দলীয় নেতৃত্ব চৰকাৰ অসমতো হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দলীয় চৰকাৰ আজি কংগ্ৰেছেও বিজেপিক গালি পাৰি লাভ নাই এয়া এই দিনটো ইতিহাসত থাকি যাব এটা ৰাজনৈতিক টিটবিট গতিকে তেওঁ এটা চিন্তাৰ খোৰাক দিছে কিছু কথা তেওঁ উল্লেখ কৰিছে গতিকে টেকনিকেলি যুক্তি আছে মই যদি কওঁ আজিৰ তাৰিখত অসমৰ চৰকাৰখন নিৰ্দলীয়ৰ চৰকাৰ বিজেপিৰ চৰকাৰ নহয় যি যি ৰাজ্যত বিজেপিৰ চৰকাৰ আছিল সেইবোৰো বিজেপিৰ চৰকাৰ নহয় বা কেন্দ্ৰীয় চৰকাৰখনো বিজেপিৰ নহয় বুলি কোৱাৰ যুক্তি আছে এতিয়া আমি হোৱাইট বোৰ্ডৰ যোগেদি বিশ্লেষণ কৰিবলৈ প্ৰয়াস কৰিম বিজেপিয়ে এনে কাম কিয় কৰিলে কি উদ্দেশ্য ৰাজনীতিৰ এই এনে পদক্ষেপৰ আঁৰৰ ৰাজনীতি কি ভাৰতীয় জনতা পাৰ্টি বিজেপি শাসক দল ভাৰতীয় জনতা পাৰ্টি জন্ম হৈছিল ছয় এপ্ৰিল 1980 চনত সেই ভাৰতীয় জনতা পাৰ্টিৰ জন্মৰ আঁৰৰ কাহিনী ক'ম কিন্তু এই মুহূৰ্তত মূল যিটো প্ৰসংগ সেই প্ৰসংগটো কিছু বিশ্লেষণ কৰি লওঁ প্ৰিয় দৰ্শক ভাৰতীয় জনতা পাৰ্টীয়ে দাবী কৰে আজিৰ তাৰিখত তেওঁলোকৰ সদস্যৰ সংখ্যা প্ৰায় 21 কোটি 2014 চনত যি এক মেম্বাৰশ্বিপ ড্ৰাইভ হৈছিলে সেই মেম্বাৰশ্বিপ ড্ৰাইভত তেওঁলোকে দাবী কৰে 11 কোটি সংযুক্ত হ'ল আৰু তাৰপিছত 2019 চনত তেওঁলোকৰ এক মেম্বাৰশ্বিপ ড্ৰাইভ হৈছিলে সেই মেম্বাৰশ্বিপ ড্ৰাইভত তেওঁলোকে দাবী কৰে আৰু 7 কোটি সংযুক্ত হ'ল গতিকে 2019 চনলৈকে তেওঁলোকৰ 18 কোটি আৰু তাৰ পিছৰ পাঁচটা বছৰত 2024 চনলৈকে বিজেপিৰ এটা শীৰ্ষ সূত্ৰই জনোৱা মতে 18 কোটিৰ সৈতে 3 কোটি সংযোজিত হ'ল গতিকে আজিৰ তাৰিখত এক প্ৰকাৰ 21 কোটি বুলি বিজেপিৰ জনসংখ্যাই আহিছে সদস্য 21 কোটি বুলি কোৱাৰ অৱকাশ আছে গতিকে বিশ্বৰ সৰ্ববৃহৎ ৰাজনৈতিক দল বিজেপিৰ সদস্য 21 কোটি আছিল পাষ্টত 21 কোটি আছিল 31 আগষ্টৰ মাজনিশা 12 বজালৈকেহে 21 কোটি আছিলে অসমত বিজেপিৰ সদস্যৰ সংখ্যা আছিল 38 লাখ মই আছিল বুলি কৈছোঁ 38 লাখ বিজেপিৰ শীৰ্ষ সূত্ৰই দাবী কৰিছে 38 লাখ আছিল কিন্তু এই যি 48 লাখ আছিলে এই যি 48 লাখ বা 21 কোটি এই 21 কোটি সদস্যৰ সদস্যতাৰ মিয়াদ উকলি গ'ল সদস্যতা বাতিল হ'ল মাজনিশা 31 আগষ্টৰ মাজনিশা 2024 চনত আজিৰ তাৰিখত বিজেপিৰ সদস্যৰ সংখ্যা কিমান বুলি যদি কোনোবাই প্ৰশ্ন সোধে এই শূন্য বিজেপিৰ সদস্যৰ সংখ্যা এই শূন্যটোৱেই হৈছে বিজেপিৰ সদস্যৰ সংখ্যা আজিৰ তাৰিখত বিজেপিৰ এজনো সদস্য নাই এতিয়া ঘটনাটো কেনেকৈ ঘটিবলৈ পালে বিজেপিয়ে পৰিকল্পনা কৰিছে নতুন মেম্বাৰশ্বিপ ড্ৰাইভৰ আৰু এইবাৰ বিজেপিয়ে কিছুমান ঐতিহাসিক পৰিৱৰ্তন আনিব বিচাৰিছে নতুন মেম্বাৰশ্বিপ ড্ৰাইভৰ যিটো বিজেপিৰ জন্ম হৈছিল 6 এপ্ৰিল 1980 চনত সেই বিজেপি দলটোৱে
এতিয়া বিশ্বৰ সৰ্ববৃহৎ দল হল গৈ গতিকে এই দলটোত নতুনত্ব আনিবলৈ বা মাজে মাজে ন বিজেপি পুৰণি বিজেপি যি সংঘাত হৈ থাকে বিজেপিৰ এজন শীৰ্ষ নেতাই আমাক জনোৱা মতে নাম প্ৰকাশত অনিচ্ছুক এজন নেতাই আমাক জনোৱা মতে ন আৰু পুৰণি বিজেপিৰ যি সংঘাত সেই সংঘাতমুখী মূৰ কৰিবলৈ নিৰ্মূল কৰিবলৈ সদস্যতাত নতুন এক সদস্যতা ভৰ্তিৰ নতুন কিছুমান নিয়ম অৱলম্বন কৰা হৈছে এটা নতুন সদস্যতা ভৰ্তি হ'ব আৰু প্ৰথমটো সদস্যতা গ্ৰহণ কৰিব নৰেন্দ্ৰ মোদীয়ে নেমৈ প্ৰথমটো সদস্যতা গ্ৰহণ কৰিব কেতিয়া 2 ছেপ্টেম্বৰ তাৰিখে বিজেপিৰ দীনদয়াল উপাধ্যায় মাৰ্গৰ বিজেপিৰ মুখ্য কাৰ্যালয়ত নিশা সন্ধিয়া 5 বজাত তেওঁক সদস্যতা প্ৰদান কৰিব কোনে জে পি নাড্ডাই তেওঁক সদস্যতা প্ৰদান কৰিব গতিকে বিজেপিৰ সদস্যৰ সংখ্যা শূন্য হৈ যোৱাৰ পিছত বিজেপিৰ প্ৰথমগৰাকী সদস্য হ'ব নৰেন্দ্ৰ মোদী আৰু তাৰ পিছত অন্যান্য বিজেপিৰ লোকসকলে সদস্যতা গ্ৰহণ কৰাৰ যি পৰ্ব সেই পৰ্ব আৰম্ভ হ'ব SBS অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তাৰ পিছত 3 ছেপ্টেম্বৰ তাৰিখে বিজেপিৰ গুৱাহাটীৰ যি ৰাজ্যিক মুখ্য কাৰ্যালয়ত 11 বজাত ৰাতিপুৱা 11 বজাত সদস্যতা গ্ৰহণ কৰিব গতিকে অসম বিজেপিৰ 2015 চনৰ 25 আগষ্ট তাৰিখে কংগ্ৰেছৰ পৰা বিজেপিত যোগদান কৰা হিমন্ত বিশ্ব শৰ্মাই অসম বিজেপিৰ প্ৰথমজন সদস্য হ'ব নতুন সদস্য ভৰ্তি অভিযানৰ 2015 চনৰ 23 আগষ্টত কংগ্ৰেছৰ পৰা বিজেপিলৈ অহা হিমন্ত বিশ্ব শৰ্মা 2024 চনত বিজেপিৰ প্ৰথমজন সদস্য হ'ব তাৰপিছত অন্যান্যসকলে সদস্যতা গ্ৰহণ কৰিব এইবাৰ টাৰ্গেট দিয়া হৈছে বেছি আমি কৈছিলোঁ অসমত বিজেপিৰ সদস্যৰ সংখ্যা বিজেপিয়ে দাবী কৰা মতে 48 লাখ এইবাৰ তেওঁলোকক কোৱা হৈছে 2019 চনত যি লোকসভা নিৰ্বাচন অনুষ্ঠিত হৈছিল সেই লোকসভা নিৰ্বাচনত বিজেপিয়ে ৰাজ্যভিত্তিত যিমান ভোট পাইছিলে তাৰে 75% সদস্য ভৰ্তি কৰিব লাগিব উদাহৰণস্বৰূপে 2019 চনৰ যি লোকসভা নিৰ্বাচন সেই লোকসভা নিৰ্বাচনত LS poll বুলি লিখিলোঁ সেই লোকসভা নিৰ্বাচনত বিজেপিয়ে পাইছিলে কিমান ভোট 88 লাখ ভোট পাইছিলে 88 লাখ ভোট পাইছিলে তাৰে 75% এইবাৰ বিজেপিয়ে সদস্য ভৰ্তি কৰিব লাগিব 75% মানে কিমান 60 লাখ যোৱাবাৰতকৈ অতিৰিক্ত 12 লাখ সদস্য ভৰ্তি বিজেপিয়ে এইবাৰ কৰিব লাগিব যোৱাবাৰ আছিলে 48 লাখ এইবাৰ বিজেপিৰ সদস্যৰ সংখ্যা হ'ব 60 লাখ দুই ধৰণে বিজেপিৰ সদস্য হ'ব পাৰিব বিজেপিৰ সদস্যতা দুই ধৰণৰ এটা হৈছে PM বুলি লিখিলোঁ প্ৰাইমাৰী মেম্বাৰশ্বিপ প্ৰাথমিক সদস্যতা আৰু আনটো হ'ল সক্ৰিয় সদস্যতা এক্টিভ মেম্বাৰ্ছ AM বুলি লিখিলোঁ এক্টিভ মেম্বাৰ্ছ প্ৰাইমাৰী সদস্য হ'বলৈ এটা ফোন নম্বৰ আছে সেই ফোন নম্বৰটো বিজেপিৰ ৱেবছাইটত উপলব্ধ আমি সেই ফোন নম্বৰটো আমাৰ যোগেদি আপোনালোকক দিয়াৰ পৰা বিৰত থাকিম এটা বিশেষ ফোন নম্বৰ আছে ফোন নম্বৰটোত পূৰ্বৰ দৰেই পূৰ্বৰ সদৃশ ফোন নম্বৰটোত ফোন কৰিলে মিছ কল দিলে এখন ফৰ্ম জেনেৰেট হ'ব সেই ফৰ্মখন ফিল আপ কৰি প্ৰাথমিক সদস্যতা আপুনি গ্ৰহণ কৰিব পাৰিব সাধাৰণ কিবা এটা মাচুল দিব লাগে কিন্তু এক্টিভ সদস্য হ'বলৈ এইবাৰ কিছু পৰিৱৰ্তন কৰা হৈছে নিয়মৰ এক্টিভ সদস্য হ'বলৈ 50জন প্ৰাইমাৰী সদস্যক দলটোত অন্তৰ্ভুক্ত কৰাব লাগিব আৰু এক্টিভ সদস্য হ'বলৈ মাচুল হৈছে 100 টকা পূৰ্বতে আছিলে এক্টিভ সদস্য হ'বলৈ 100জন প্ৰাইমাৰী প্ৰাথমিক সদস্যক দলত অন্তৰ্ভুক্ত কৰাব লাগে আৰু পূৰ্বতে ফিজ আছিল 300 টকা এতিয়া ফিজ কমাই দিয়া হৈছে আৰু প্ৰাথমিক সদস্যৰ সংখ্যাও কমাই দিয়া হৈছে আৰু এই এক্টিভ মেম্বাৰসকলক সক্ৰিয় সদস্যসকলক বিজেপিয়ে দায়িত্ব অৰ্পণ কৰিব তেওঁলোকৰ অভিজ্ঞতা অনুসৰি দলটোত বিভিন্ন দায়িত্ব অৰ্পণ কৰিব তেওঁলোকেহে টিকেট পাব বা সাংবিধানিক যিবোৰ বিজেপিৰ দলীয় সাংবিধানিক যিবোৰ পদবী সেই পদবীবোৰ এই সক্ৰিয় সদস্যবোৰেহে লাভ কৰিব তাৰপিছত তেওঁলোকে এইবাৰ বিজেপিয়ে ডোৰ টু ডোৰ কেম্পেইনো কৰিব সদস্য ভৰ্তিৰ কাৰণে ডোৰ টু ডোৰ কেম্পেইনো হ'ব আৰু এইবাৰ বিজেপিৰ শীৰ্ষ নেতৃত্বই দলীয় শীৰ্ষ নেতৃত্বই নিৰ্দেশ দিছে ৰাজ্যিক বিজেপিক যাতে সেইসকল সদস্যক সেইসকল লোককহে সদস্য হিচাপে গ্ৰহণ কৰা যাওক দলটোৰ যিসকল লোক বিজেপিৰ যি চিন্তাধাৰা সেই চিন্তাধাৰাৰ সৈতে সম্পৃক্ত হয় বা সেই চিন্তাধাৰা তেওঁলোকে গ্ৰহণ কৰে যধে মধে সদস্য ভৰ্তি কৰিবলৈ এইবাৰ মানা কৰা হৈছে এইবাৰ তেওঁলোকক বাধা প্ৰদান কৰা হৈছে কোৱা হৈছে যধে মধে সদস্য ভৰ্তি কৰিব নালাগে সমাজৰ যিসকল লোক
বিজেপির চিন্তাধারার প্রতি আকর্ষিত সেই সকল লোককে সদস্য হিসাবে গ্রহণ করব লাগে বলে এইবার কোয়া হয়েছে। গতি এইবার যদি মধ্যে বিজেপি সদস্য ভর্তি করব নকরে, কেবল লক্ষ্য যে টার্গেট দিয়া হয়েছে সেই টার্গেট স্পর্শ করবলকে যদি মধ্যে সদস্য ভর্তি নকরবলে এইবার নির্দেশ প্রদান করা হয়েছে। মন করব বিজেপির সংবিধান অনুসরি রাজ্যিক সভাপতি হবলে দলট দশ বছর সক্রিয় সদস্য হয়ে থাকিব লাগে, আর রাষ্ট্রীয় সভাপতি হবলে দলট বিশ বছর সক্রিয় সদস্য হয়ে থাকিব লাগে। কিন্তু সর্বানন্দ সোনোয়ালের সময় ইয়ার ব্যতিক্রম আসে। সর্বানন্দ সোনোয়ালের সময় সর্বসম্মতি ক্রমে দলট যোগদান করার পিছতে 2014 চনের পূর্বে সভাপতির দায়িত্ব অর্পণ করা হয়েছিল। গতি কেতিয়াবা তেনে ধরনের পৃথকতা পরিলক্ষিত হব পারে দলীয় স্বার্থত বলে একাংশ শীর্ষ নেতৃত্বই আমাক জানিবলৈ দিছে। গতি এয়া আছিল থুলমূলকৈ কিয় সদস্যর পদ হেরালে বিজেপির সকল নেতায় সকল কর্মী সদস্যর পদ হেরালে। আজির তারিখত ভারতবর্ষত এজনো বিজেপির সদস্য নাই। যি কি নহক, এই সেপ্টেম্বর মাহটুত বিজেপির অন্যান্য কোনো দলীয় কার্যসূচী না থাকে। এই সেপ্টেম্বর মাহটুত বিজেপিয়ে মাত্র সদস্য ভর্তি যে অভিযান, সেই অভিযানত বিজেপি মাত্র এই অভিযানত বিজেপি জড়িত হয়ে থাকিব, অন্যান্য কোনো দলীয় কার্যসূচী না থাকে। মুখ্যমন্ত্রী দুগৰাকীয়ে মই কলোৱে 3 সেপ্টেম্বর তারিখে রাতিপুৱা 11 বজাত রাজ্যিক বিজেপির মুখ্য কার্যালয় পুনের সদস্যতা গ্রহণ করব। গ্রহণ করার পিছত দলটোর প্রতিষ্ঠা কালরে পৰা জড়িত বিজেপির সদস্য সকলক নিমন্ত্রণ জানানো হয়েছে, কেইজনমানক বয়োজ্যেষ্ঠ সদস্যক তেওঁলোকক প্রাথমিক সদস্যতা প্রদান, তেওঁলোকক পুনৰ সক্রিয় সদস্যতা প্রদান করা হব। তেতিয়াৰ পৰাই মেম্বারশ্বিপ ড্রাইভটো আৰম্ভ হব। লক্ষণীয় হব এইবার অসমত বিজেপিয়ে পূৰ্বৰ যি সদস্যতাৰ সংখ্যা পৰিসংখ্যা 48 লাখ, সেই সংখ্যাক স্পৰ্শ কৰি পাৰ হৈ 60 লাখৰ যি টার্গেট, সেই টার্গেট স্পৰ্শ কৰিব পাৰে নাই। সর্বভারতীয় পর্যায়ত বিজেপিয়ে যি ধরনের দাবি করে 18 কোটির প্রায় 21 কোটি সদস্য আছে বলে, 18 কোটির প্রায় 21 কোটি জনসংখ্যা ভারত বিশ্বৰ মাত্র 7-8খন দেশের জনসংখ্যায়। গতি বিশ্বর বহু বিশ্বর প্রায় 150-160খন দেশের জনসংখ্যাতক অধিক সদস্য বিজেপির বলে বিজেপিয়ে দাবি করে। গতি এটা যেটা নতুন মেম্বারশিপ ড্রাইভ আরম্ভ হব, এই নতুন মেম্বারশিপ ড্রাইভত বিজেপিয়ে সেই যে পুরনি যে অভিলেখ, সেই অভিলেখ স্পর্শ করে নতুন অভিলেখ সৃষ্টি করব পারে না নাই, সেয়া লক্ষণীয় হব। গতি এইবার সকলো সক্রিয় সদস্য হব পাৰিব, মাত্র 50 জন অধীনত প্রাইমারি মেম্বার্স আছে বলে দেখাব লাগিব, আর যে অভিজ্ঞতা অনুসরি দলের বিভিন্ন পদ প্রদান করা হব। গতি 31 আগস্ট তারিখে নিশা মাজনিশা 12 বজাত বিজেপির সকল সদস্যর যে সদস্যতা, সেই সদস্যতার মেয়াদ উকলি গেছে, তাত ইনক্লুড হয়েছে ভারতের প্রধান মোদী, সোনোয়াল ইত্যাদি ইত্যাদি। সেয়া আসলে আমার পকে ঘোষণা করি সদস্য প্রক্রিয়া আছিল, কিন্তু বিজেপি ফেসবুকত দেখিলে আরম্ভ করেছে। বিজেপির বহুজন শীর্ষ নেতা আমি ফেসবুক লেখা দেখি, নতুনক আরম্ভ হব বিজেপি ফ্রম স্ক্র্যাচ, ফ্রম জিরো, ফ্রম আরম্ভণির বিজেপি একেবারে শূন্যর পর বিজেপি আরম্ভ হব বলে বিভিন্নজনে বিভিন্ন বিজেপির শীর্ষ নেতৃত্ব ফেসবুক লিখা পরিলক্ষিত হয়েছে। গতি নতুনক বিজেপিটুক সৃষ্টি করার বা বিজেপিক পুনর্জন্ম দিওয়ার এই প্রয়োজনীয়তা কিয় আহি পড়ল। অতি সম্প্রতি বিজেপিত কংগ্রেসের সদস্যর সংখ্যা বৃদ্ধি হয়ে যাওয়ার কারণে ন আর পুরনি বিজেপির মাজত সংঘাত আমি পরিলক্ষিত করেছিল। এই ন আর পুরনি বিজেপির মাজত যাতে সংঘাত শেষ হয় বা নির্মূল হয় তার কারণে এই বিজেপির নতুন পদক্ষেপ নেকি, এয়া এক গুরুত্বপূর্ণ প্রশ্ন। এই সময়ের প্রাক্তন কেন্দ্রীয় মন্ত্রী রাজেন গোহাই নতুনক সদস্যতা গ্রহণ করবনে নকরে, আজির তারিখত রাজেন গোহাই কিন্তু সদস্য নহয়, বা সদস্যতা দলটোয়ে সদস্য হিসাবে দলটোয়ে লোবলে নলব, বা আন আন বিসম্বাদী সকলক দলটোয়ে সদস্য হিসাবে লোবলে নলব, বা যিসমূহ লোকে সদস্য হব বিচাৰিছে কিন্তু আপাতদৃষ্টিত বিজেপির চিন্তাধারার সৈতে বিলীন হব পৰা নাই, তেওঁলোকৰ সদস্যতা যদি বিজেপিয়ে গ্রহণ নকৰে, কি কারণ দর্শাই গ্রহণ নকৰিব, এনেবোৰ জটিলতা কিন্তু অনাগত সময়ত আছে। যেহেতু বিজেপি শাসক দল ৰাজ্যত, বিজেপি শাসক দল দিল্লীত, গতিকে একাংশ লোক সুবিধাবাদী লোক এই দলটোৰ সৈতে জড়িত হব বিচাৰিব। গতিকে সুবিধাবাদী কোন, সুবিধাবাদী কোন নহয়, এই কথা জানিবলৈ বিজেপিয়ে কি কৌশল অবলম্বন কৰিব বা কি কব,
সেয়াও লক্ষণীয় হ'ব। গতিকে এই বিশ্লেষণ আগবঢ়ালোঁ। প্ৰিয় দৰ্শক, বিজেপিৰ আমি জন্ম কেতিয়া হৈছিল কৈছোঁ, 1980 চনৰ 9 এপ্ৰিল তাৰিখে ফিৰোজ শাহ কোটলাত বিজেপিৰ প্ৰথমখন বৈঠক অনুষ্ঠিত হৈছিল আৰু বিজেপিৰ প্ৰতিষ্ঠাপক ৰাষ্ট্ৰীয় সভাপতি আছিল অটল বিহাৰী বাজপেয়ী। বিজেপিৰ পূৰ্বৰ যিটো দল বিজেপি হৈছে, পূৰ্বৰ যিটো বিজেপিৰ আগৰ যিটো ৰূপ, সেই ৰূপটোৰ নাম হৈছে ভাৰতীয় জনসংঘ। 50ৰ দশকত প্ৰথমটো যি সাধাৰণ নিৰ্বাচন, সেই সাধাৰণ নিৰ্বাচনৰ পূৰ্বেই আশে পাশে ভাৰতীয় জনসংঘৰ জন্ম হৈছিল আৰু যেতিয়া 1977 চনত ইমাৰ্জেঞ্চিৰ পিছৰটো নিৰ্বাচন অনুষ্ঠিত হৈছিল, সেই নিৰ্বাচনত ভাৰতীয় জনসংঘ বিলীন হৈছিল জনতা পাৰ্টীৰ সৈতে আৰু জনতা পাৰ্টীয়ে সেইবাৰ চৰকাৰ গঠন কৰিছিল। প্ৰধানমন্ত্ৰী হৈছিল দেশাই, প্ৰাইম মিনিষ্টাৰ হৈছিল দেশাই, মোৰাৰজী দেশাই আৰু অটল বিহাৰী বাজপেয়ী সেইবাৰ বিদেশ মন্ত্ৰী আছিলে। আৰু তাৰপিছত যেতিয়া 3 বছৰৰ পিছত চৰকাৰৰ পতন হৈছিলে, তেতিয়া পুনৰ সেই পুৰণি বিজেএছৰ নেতাসকল একত্ৰিত হ'ল আৰু তেওঁলোকে ভাৰতীয় জনতা পাৰ্টীৰ জন্ম দিলে। 1980 চন 6 এপ্ৰিল প্ৰথমখন ফিৰোজ শাহ কোটলাৰ যিখন বৈঠক, সেই বৈঠকত অসমৰ পৰা 3জন ব্যক্তি গৈছিল বুলি দাবী কৰে ৰমেন ডেকাই। তাৰে অন্যতম 2জন হৈছে, এজন ৰমেন ডেকা, ছত্তীশগড়ৰ গভৰ্ণৰ তেওঁ বৰ্তমান, আৰু আনজন হৈছে প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী কবীন্দ্ৰ বাবু, কবীন্দ্ৰ পুৰকাষ্ঠ। গতিকে সেই মিটিংখনত 3জনৰ 2জন বুলি বিভিন্ন সময়ত ৰমেন ডেকাই আমাক জনাইছিল, আমাক অৱগত কৰিছিল। তাৰপিছত 1984 চনৰ যি নিৰ্বাচন, সেই নিৰ্বাচনত বিজেপি অৱতীৰ্ণ হৈছিল, মাত্ৰ 2খন আসন পাইছিলে, ভোট শ্বেয়াৰ আছিলে 7%, 7.74% ভোট শ্বেয়াৰ আছিলে, মাত্ৰ 2খন আসন। তাৰ বিপৰীতে কংগ্ৰেছে পাইছিল 415খন আসন। সম্পূৰ্ণৰূপে মুখ থেকেচা খাইছিল বিজেপিয়ে জন্ম হোৱাৰ 2-3 বছৰৰ পিছত। কিন্তু 84ৰ পিছত যেতিয়া 5 বছৰৰ পিছত 89 চনত নিৰ্বাচন হ'ল, সেইবাৰ বিজেপিয়ে 85খন আসন পাবলৈ সক্ষম হ'ল। 85খন, মন কৰিব, 85 ছিটছ, কিমান গ্ৰ'থ, 83খন অতিৰিক্ত আসন লাভ কৰিলে। তাৰপিছত আৰু বিজেপিয়ে এক প্ৰকাৰ ক'বলৈ গ'লে পিছলৈ ঘূৰি চাব লগা হোৱা নাই। 1991 চনত চৰকাৰ গঠন কৰিব নোৱাৰিলেও 120খন আসন বিজেপিয়ে পাইছিলে। 1996 চনত 161খন পাই বিজেপিৰ নেতৃত্বত চৰকাৰ গঠন কৰিছিল বাজপেয়ীয়ে। 13 দিনৰ চৰকাৰ, চৰকাৰখন তিষ্ঠি থাকিব নোৱাৰিলে, পতন হ'ল। 1998 চনত পুনৰ যেতিয়া নিৰ্বাচন হৈছিল, বিজেপিয়ে 182খন আসনেৰে চৰকাৰ গঠন কৰিছিলে, 13 মাহৰ চৰকাৰ। 1999 চনত পুনৰ নিৰ্বাচনত বিজেপিয়ে পুনৰ 182খন আসন পাই 5 বছৰ চৰকাৰ চলাইছিলে। 2004 চনত বিজেপিয়ে 138খন আসন পাই বিৰোধী দলত অধিষ্ঠিত হ'বলগীয়া হৈছিলে। 138খন আসনত কংগ্ৰেছে তেওঁলোককৈ মাত্ৰ 8খন অতিৰিক্ত আসন পাইছিলে। 145খন আসন পাই কংগ্ৰেছৰ নেতৃত্বত চৰকাৰ গঠন হৈছিল। 2009 চনত বিজেপিৰ পতন হৈছিলে, আদৱানীৰ নেতৃত্বত মাত্ৰ 116খন আসন পাবলৈ সক্ষম হৈছিল বিজেপিয়ে। কংগ্ৰেছে 206খন আসন পাই মনমোহন সিঙে পুনৰ চৰকাৰ গঠন কৰিছিল। 2014 চনত বিজেপিয়ে 212খন আসন লাভ কৰিছিল মোদীৰ নেতৃত্বত। 2009তকৈ 116খন অতিৰিক্ত আসন লাভ কৰিছিল, 116। এইটোৱে হৈছে বিজেপিৰ সৰ্বকালৰ সৰ্ববৃহৎ জাম্প বা গ্ৰ'থ। তাৰপিছত 2019ৰ কথা আপোনালোকে জানেই, 300 অতিক্ৰম কৰিছিল বিজেপিয়ে আৰু পুনৰ পতন হৈছিল বিজেপিৰ 2024 চনত, মাত্ৰ সীমিত হৈ থাকিবলগীয়া হৈছিল 240খন আসনত। সেয়া হৈছিল বিজেপি, সেইটো দল হৈছে বিজেপি, এতিয়া শাসক দল। কিন্তু এইবাৰ কিছু প্ৰত্যাহ্বানৰ বিজেপি সন্মুখীন হোৱা পৰিলক্ষিত হৈছে। ইয়াৰ বিপৰীতে যি কংগ্ৰেছে 1984 চনত 415 আসন পাইছিলে, সেই কংগ্ৰেছে কিন্তু তাৰপিছত দুবাৰহে 200ৰ যি পৰিসংখ্যা অতিক্ৰম কৰিব পাৰিছে। 1991 চনত 244খন আসন পাই নৰসিংহ ৰাও প্ৰাইম মিনিষ্টাৰ হৈছিল আৰু 2009 চনত 206খন আসন পাই মনমোহন সিং পুনৰ প্ৰধানমন্ত্ৰী হৈছিল। কিন্তু তাৰপিছত 1984 চনৰ পিছত 91 চন আৰু 2009 চনক বাদ দি কংগ্ৰেছে কিন্তু 200 পৰিসংখ্যা অতিক্ৰম কৰিব পৰা নাই। সৰ্বনিম্ন 2014 চনত 44খন আসন আৰু 2019 চনত 54খন আসন লাভ কৰিছিল। কিন্তু এইবাৰ 100% গ্ৰ'থ পৰিলক্ষিত হ'ল কংগ্ৰেছৰ। 2024 চনত তেওঁলোকে 99ৰ পৰা 100খন আসন লাভ কৰিলে। যি কি নহওক, পুনৰ মূল প্ৰসংগলৈ আহিছোঁ। আজিৰ তাৰিখত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বিজেপিৰ সদস্য নহয়, যুক্তি আছে, কাৰণ সদস্যৰ যি ম্যাদ উকলি গৈছে, তেওঁৰ পুনৰ সদস্যতা গ্ৰহণ কৰিব 3 ছেপ্টেম্বৰ তাৰিখে। গতিকে আজিৰ তাৰিখত কেৱল এওঁৰে নহয়, সকলো মন্ত্ৰী, বিজেপিৰ মন্ত্ৰীৰ সদস্যতাৰ ম্যাদ উকলি গৈছে। গতিকে অসমৰ চৰকাৰখন বিজেপিৰ চৰকাৰ নহয়। বিজেপিয়ে এইবাৰ নতুন ৰূপত আত্মপ্ৰকাশ কৰিছে, পুনৰ জন্ম বুলি বিজেপিৰ ক'ব লাগিব। বিজেপিৰ এই পুনৰ জন্মই বিজেপিক অনাগত সময়ত কলৈ লৈ যায়, কোন দিশে লৈ যায়, সেয়া লক্ষণীয় হ'ব। প্ৰিয় দৰ্শক, আমাৰ এই বিশ্লেষণ কেনে পালে জনাব, কিবা যদি প্ৰশ্ন থাকে সুধিব, কিবা মন্তব্য প্ৰত্যুত্তৰ দিব বিচাৰিলে আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজত সংযুক্ত হৈ মন্তব্য আৰু প্ৰত্যুত্তৰ দিব পাৰিব।
আপোনালোকৰ মন্তব্য প্ৰত্যুত্তৰ আমাৰ কাৰণে চালিকা শক্তি। বিজেপিৰ মেম্বাৰশ্বিপ ড্ৰাইভৰ যি বাতৰি, যিকোনো বাতৰি, বাতৰি নাৰৰ বাতৰি বিশ্লেষণ আদিৰ কাৰণে চাই থাকিব নিউজ এইটিন অসম নৰ্থ ইষ্ট। তাৰ সমান্তৰালকৈ দেশ বিশ্ব ৰাজ্যৰ সকলো বাতৰিৰ কাৰণে চাই থাকিব নিউজ এইটিন অসম নৰ্থ ইষ্ট। এতিয়ালৈ ৰৈছোঁ প্ৰিয় দৰ্শক, ধন্যবাদ।